নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল অইন এক এডমিশ্যনমূলক ভিডিঅ'লৈ ছুপাৰ ক্লাছ প্লাছত আপোনালোকক সকলোকে স্বাগতম কৰিলোঁ ছাত্ৰ ছাত্ৰীসকল তোমালোকে মেট্ৰিক এক্সাম দিলা আশা কৰোঁ তোমালোকৰ ফলাফল ভালেই হ'ল আৰু তোমালোকে এতিয়া ফাৰ্ষ্ট ইয়াৰত এডমিশ্যন ল'ব লাগিব কেনেদৰে তোমালোকে এডমিশ্যন ল'বা এই ভিডিঅ'টোত ষ্টেপ বাই ষ্টেপ দেখুৱাই দিয়া হ'ব সেইকাৰণে এই ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা অন্তিমলৈ চাই থাকিবা ছাত্ৰ ছাত্ৰীসকল যিসকলে এতিয়ালৈকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই প্লিজ ডোণ্ট ফৰগেট টু ছাবস্ক্ৰাইব মাই ইউটিউব চেনেল বিকজ এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' আৰু লগতে ষ্টাডি মেটেৰিয়েলসমূহ পাই থাকিবা ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ যিটো এডমিশ্যনৰ যিটো ডেট 12 এপ্ৰিলৰ পৰা আৰম্ভ কৰি 22 এপ্ৰিললৈ চলি থাকিব আৰু তোমালোকৰ যিটো মেৰিট লিষ্ট হয় এইটো 23 এপ্ৰিলৰ পৰা 25 এপ্ৰিলৰ মাজত তোমালোকে পাই যাবা 10টা বজাত গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে এই পৰ্টেলটো ওপেন কৰিবলৈ হ'লে ফাৰ্ষ্ট ষ্টেপ ইজ ডেট তোমালোকে কি কৰিব লাগিব গুগল ক্ৰমত যাই সাৰ্চ কৰিবা darpan.aacon means online.in ওকে এইটো সাৰ্চ কৰিবা সো তোমালোকে দেখি আছে এই ইন্টাৰফেসটো ইয়াত সাৰ্চ কৰিবা কৰাৰ লগে লগে তোমালোকে এই ইন্টাৰফেসটো পাই যাবা ওকে darpan online admission portal live application submission by students for the sessional 2026 to 2027 এনেকুৱা ধৰণৰ ইন্টাৰফেসটো পাবা সো এতিয়া তোমালোকে চাব পাৰি ইয়াত ষ্টুডেন্ট এডমিশন এটা অপশন আছে এই অপশনত তোমালোকে ক্লিক কৰিব লাগিব ষ্টুডেন্ট এডমিশন ইয়াত তোমালোকে ক্লিক কৰিলা ক্লিক কৰাৰ পিছত যদি তোমালোকে কি কৰা নাই নিজৰ একাউন্ট বনাই লোৱা নাই এই ক্ষেত্ৰত তোমালোকে একাউন্টটো বনাই ল'ব লাগিব ওকে লগইন কৰিলে লগইনত তোমালোকৰ প্ৰবলেম আহিব পাৰে সেইকাৰণে তোমালোকে কি কৰিব লাগিব ইয়াত চাব পাৰা তলত কি আছে চাবা যে ক্লিক হিয়াৰ টু ৰেজিষ্টাৰ এ নিউ একাউন্ট বুলি মাৰিব পাৰা তাত ওকে তাত তোমালোকে ক্লিক কৰাৰ পিছত তোমালোকৰ তাত এনেকুৱা ধৰণৰ ইন্টাৰফেস এটা আহি যাব ওকে সো এই ইন্টাৰফেসত তোমালোকে প্ৰথমে কি কৰিব লাগিব সিলেক্ট কৰিব লাগিব কোনটো তোমালোকৰ এসএফ হয় না নহয় ডিআইভি এটো তোমালোকে ক্লিক কৰিবা তাৰ পিছত তোমালোকে সিলেক্ট ক্লাস 10th এক্সাম পাসিং ইয়াৰ তুমি কোনটো ইয়াৰ তোমালোকে পাস কৰিছা এটো ইয়াৰে 2026 হয় না নহয় তোমালোকে ইয়াত কি কৰিব লাগিব 2026 টো সিলেক্ট কৰিব লাগিব তাৰ পিছত নেম অফ ক্লাস 10th এক্সামিনেশন যে তোমালোকে যেটো মেট্ৰিক পৰীক্ষা দিছা সেই মেট্ৰিক পৰীক্ষাৰ নামটো কি হয় অৰ্থাৎ মেট্ৰিকৰ নামটো কি হয় এইচএসএলসি বুলি কোৱা হয় সেইকাৰণে তোমালোকে ইয়াত লিখিবা ক্যাপিটাল লেটাৰত এইচএসএলসি তোমালোকে সাৰ্চ কৰিবা ওকে এইচএসএলসি সাৰ্চ কৰিলা তাৰ পিছত ইয়াত তোমালোকে ট্যাপ কৰিব লাগিব ৰোল আৰু নং ৰোল নং ট্যাপ কৰাত ইয়াত অলপ ভেমাজালি দিব পাৰে তোমালোকে ইয়াত বাৰে বাৰে ট্ৰাই কৰিব লাগিব ওকে সো ইয়াত তোমালোকৰ অপচন আহিব লাগিব কিবোৰ্ডৰ প্ৰবলেম হয় ইয়াত তোমালোকে কি কৰিব লাগিব ৰোল আৰু নংটো দিবা ওকে ৰোল নংটো দিয়াৰ পিছত তোমালোকে ইয়াত চাব পাৰা 5 নম্বৰত টোটাল মাৰ্কস এক্সক্লুডিং এডিশনাল মাৰ্কস ইফ এনি অৰ্থাৎ তোমালোকে 600 ভিতৰত তোমালোকে কিমান অবটেইন কৰিছা ফৰ এক্সাম্পল কোনোবাই ধৰি লোৱা 340 কিবা এটা সিলেক্ট কৰিছে কৰাৰ পিছত ইয়াত পাৰ্সেন্টাইল কিমান আহিব 56.67 আহিল ওকে তোমালোকে ইয়াৰ যেটো পাৰ্সেন্টেজটো অটোমেটিক্যালি আহি যাব ইউৰ ফুল নেম ক্লাস 10 ৰ সাৰ্টিফিকেটৰ মতে ফুল নামটো কি আছিল নামটো ভালদৰে দিবা ওকে যেহেতু ইটো তোমালোকৰ হায়াৰ সেকেন্ডাৰী ফাৰ্স্ট ইয়াৰ সেকেন্ড ইয়াৰ ইভেন ডিগ্ৰী লৈ যাব পাৰে ওকে চাকৰিৰ সময়ত ইটো প্ৰবলেম হ'ব পাৰে সেইকাৰণে এতিয়াৰ পৰা সাৱধান সো তোমালোকৰ যেটো নাম আছে XYZ যিকোনো নাম আছে তোমালোকে ক্যাপিটাল লেটাৰত লিখিবলৈ যত্ন কৰিবা তাৰ পিছত ডেট অফ বাৰ্থটো কেনেদৰে সিলেক্ট কৰিব লাগে বি কেয়াৰফুল ওকে সো ডেট অফ বাৰ্থ সিলেক্ট কৰিবৰ কাৰণে তোমালোকে কি কৰিব লাগিব সো এনেকে স্ক্ৰল কৰিব লাগিব সো এনেকে স্ক্ৰল কৰোঁতে তোমালোকৰ কি হয় এটো বহুত দেৰি হৈ যায় হয় না নহয় ধৰিলা তোমাৰ 2008 ত জন্ম এনেকে যাওঁতে বহুত দেৰি হ'ব সেই কাৰণে কি কৰিব লাগিব এই ওপৰত যাবা 2013 লিখা আছে তাত ক্লিক কৰিবা ক্লিক কৰাৰ পিছত তোমালোকে ইয়াত চাব পাৰা সকলোবোৰ আছে 2005 2006 7 8 9 10 যেটো তোমাৰ তাৰিখ হয় হেতু কি কৰিবা তুমি কি কৰিবা তাত ক্লিক কৰিবা ওকে ধৰিলা 2005 হয় এটো ক্লিক কৰিলো কৰাৰ পিছত ধৰিলা তুমি জানুৱাৰী মাহত হয় বা ফেব্ৰুৱাৰী হয় তুমি কি কৰিবা এনেকে স্ক্ৰল কৰিবা কৰাৰ পিছত তুমি পাই যাবা ওকে ধৰি লৈছো মই মোৰ জানুৱাৰী হয় ওকে জানুৱাৰী টু
মানে ইয়াত আহিলে 2005 এতিয়া ধৰি লৈছোঁ তাৰিখটো কিমান হয় 13 হয় 13 হয় চ' ইয়াত 13ত ক্লিক কৰিব লাগিব আৰু তোমালোকৰ যিটো ডে যিটো বাৰ সেইটো অট'মেটিকেলি ইয়াত শ্ব' কৰিব মোৰতো থাৰ্ছডে আহিছে তোমালোকৰো সেইটো আহিব পাৰে অ'কে চ' তাৰপিছত কি কৰিবা তলত ছেট বুলি আছে ছেটত ক্লিক কৰিবা অ'কে চাই লোৱা ইয়াত মানে হৈ গৈছে অ'কে জানুৱাৰী তাৰপিছত তাৰিখটো কিমান আছিল 13 তাৰিখ 2005 তাৰপিছত তেনেকুৱা ধৰণৰ ইণ্টাৰফেচ এটা আহি যাব যে মাদাৰ্ছ নেম ক্লাছ 10ৰ চাৰ্টিফিকেটৰ মতে মাকৰ নামটো টেপ কৰিবা তাৰপিছত এতিয়া তোমালোকৰ ফাদাৰৰ নামটো টেপ কৰিবা ধুনীয়াকৈ অ'কে কৰাৰ পিছত গাৰ্জেন তোমালোকৰ ফাদাৰৰ নামটো দিবলৈ চেষ্টা কৰিবা আৰু ইমেইল আই ডি ইয়াত তোমালোকে কি দিবা ইমেইল আই ডি দিবা তোমালোকৰ যিটো মানে ইমেইল আই ডি থাকে ইমেইলটো অ'পেন কৰিবা কৰি ইমেইল আই ডিটো তোমালোকে ধুনীয়াকৈ ইয়াত দি দিবা যাতে কোনো ধৰণৰ মিষ্টেক নহয় ইমেইল আই ডিয়ে কি কৰে তোমালোকৰ যিটো কলেজৰ যিবিলাক ইনফৰমেশ্যন সেই ইনফৰমেশ্যনসমূহ ইমেইলতো আহিব পাৰে অ'কে এইটো বহুত ভাল হয় তাৰপিছত তোমালোকে ইয়াত মোবাইল নম্বৰটো দি দিবা অ'কে চ' মোবাইল নম্বৰটো দিয়াৰ পিছত তোমালোকে যিটো মোবাইল নম্বৰ দিছে তাত এটা OTP যাব চ' OTPটো তোমালোকে কি কৰিব লাগিব ইয়াত তোমাৰ এণ্টাৰ OTP আছে তাত তুমি ফিল আপ কৰিব লাগিব চ' আকৌ এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ পাবা ইয়াত এড্ৰেছ লাইন 1 এণ্ড এড্ৰেছ লাইন 2 থাকিব চ' সেইবোৰ ফিল আপ কৰাৰ আগতে তলত চোৱা ষ্টেট লিখা আছে পোষ্ট অফিচ ডিষ্ট্ৰিক্ট পিনক'ড এভৰিথিং তোমালোকে কি কৰিব লাগিব আগতে ভেৰি কেয়াৰফুলি ফিল আপ কৰিব লাগিব অ'কে সেইবোৰ ফিল আপ কৰাৰ পিছত তোমালোকে কি কৰিব লাগিব তাৰপিছত লাইন 1 এণ্ড লাইন 2ত যাব লাগিব 22 নাম্বাৰ এইটো ৰিলিজন চিলেক্ট কৰিব লাগিব 23টো কাষ্ট হয় 24টো জেণ্ডাৰ চিলেক্ট কৰিব লাগিব 25টো ন ৰাখিবা 26 ন 27 তোমাৰ এইটো নেশ্যনেল লেভেল এক্সট্ৰা কিবা যদি স্পৰ্টছ চাৰ্টিফিকেট বা কালচাৰেল চাৰ্টিফিকেট থাকে তেন্তে য়েছ দিবা নাথাকিলে ন এণ্ড 28টো মষ্ট ইম্পৰ্টেণ্ট যদি তোমালোকৰ যদি পভাৰ্টি মানে যদি তোমালোকৰ ইনকামটো ভাল আছে তেন্তে তোমালোকে APL এইটো হ'ব আৰু যদি তোমালোকৰ ইনকামটো ভাল নহয় পভাৰ্টিৰ তলত আছা তেন্তে BPL অ'কে ৰেচন কাৰ্ড থকাবিলাকৰ চ' এইটো চিলেক্ট কৰিবা তাৰপিছত তোমালোকৰ ফটো আপলোড কৰিব লাগিব মাৰ্কশ্বিট আপলোড কৰিব লাগিব ফটোৰ কি হ'ব লাগিব 1 MB হ'ব লাগিব অ'কে 100 KB আৰু ঠিক তেনেদৰে মাৰ্কশ্বিটো তেনেকুৱা হ'ব লাগিব তাৰপিছত তোমালোকে 6 ডিজিট লগইন পিন এটা ক্ৰিয়েট কৰিব লাগিব যিকোনো এটা পিন যিটো তোমালোকৰ মনত থাকে অ'কে মোবাইল নম্বৰ এণ্ড ডেট অফ বাৰ্থত যিটো নম্বৰ থাকে ইউজ দিছ পিন এলং উইথ মোবাইল এণ্ড ডেট অফ বাৰ্থৰ লগত মিল থকাটো অ'কে যাতে তোমালোকৰ মনত থাকে ইন কেছ অফ টুইন এপ্লিকেণ্ট প্লিজ ইউজ ডিফাৰেণ্ট পিন যদি তোমালোকে অইন কোনোবাত যদি কি কৰিছা এপ্লিকেণ্ট কৰিছা অ'কে বেলেগ কলেজৰ কাৰণে এজন ছাত্ৰ 2-3টা কলেজত এপ্লাই কৰিব পাৰে অ'কে তেনেহ'লে তোমালোকে পিনটো বেলেগ ৰাখিব লাগিব চেম ৰাখিব নোৱাৰিবা গট ইট চ' এতিয়া তোমালোকে ফটো আপলোড কৰিব লাগিব ফটোটো আগতেই তোমালোকে ধুনীয়াকৈ উঠাই থৈ দিবা ভাল ফটো এটা এইটো তোমালোকৰ মাৰ্কশ্বিটত আহিব ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰত অ'কে চ' সেইকাৰণে বি কেয়াৰফুল ভাল ফটো ৰাখিবা চ' তোমালোকৰ ফটো আৰু মাৰ্কশ্বিট আপলোড কৰাৰ পিছত তোমালোকৰ এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহি যাব চ' তোমালোকে চাব পাৰিবা চ' ফাইনেলি তোমালোকৰ এনেকুৱা ধৰণৰ এটা প্ৰফাইল ক্ৰিয়েট হ'ব প্ৰফাইলটো ধুনীয়াকৈ চাই ল'বা পাৰিলে এটা স্ক্ৰীনশ্বট মাৰি থ'বা অ'কে চ' ধুনীয়াকৈ ফৰ্মটো চেক কৰাৰ পিছত তোমালোকৰ তলত স্ক্ৰল কৰিবা স্ক্ৰল কৰাৰ পিছত তোমালোকে এটা অপশ্যন পাবা ইয়াত তোমালোকে টিক দিব লাগিব এই অপশ্যনটো তোমালোকে ধুনীয়াকৈ পঢ়ি লোৱা তাৰপিছত ইয়াত যিটো চাই আছে ৰেজিষ্টাৰ বুলি মাৰিব লাগিব ৰেজিষ্টাৰ বুলি মাৰাৰ পিছত এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব ইয়াত তোমালোকক ৰিফ্ৰেছ কৰিব মানা কৰিছে ৰিফ্ৰেছ নকৰিবা আৰু তোমালোকৰ ডাটাকেইটা চব ঠিক আছে নে নাই যদি ঠিক আছে তেন্তে ছাবমিট কৰা আৰু তোমাৰ পৰা মানে পাৰ্মিশ্যন বিচাৰিছে যে ছাবমিট কৰিবা নে নাই যদি কৰা তেন্তে অ'কে বুলি টেপ কৰা অ'কে বুলি মাৰাৰ পিছত তোমালোকৰ এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ ওলাই আহিব য'ত নেকি বিভিন্ন ধৰণৰ কলেজ আছে যিটো তোমালোকৰ পচন্দ তাত তোমালোকে এডমিশ্যন ল'ব পাৰিবা আৰু ধৰি লোৱা তোমালোকৰ কলেজটো ইয়াত পোৱা নাই সেই কৰ্নাৰত এটা ফিল্টাৰ বুলি এটা অপশ্যন আছে সেই ফিল্টাৰত তোমালোকে কি কৰিব লাগিব টেপ কৰিব লাগিব কৰাৰ পিছত তাত তোমালোকে ডিষ্ট্ৰিক্টটো তোমালোকে চিলেক্ট কৰিবা ডিষ্ট্ৰিক্ট আৰু কিবা এটা আছে সেইটো চিলেক্ট কৰাৰ পিছত তোমালোকৰ যিটো কলেজৰ যিটো লিষ্ট নিয়াৰ অফ ইউৰ এৰিয়া তোমাৰ এৰিয়াৰ যিকেইটা কলেজ আছে সেইটো লিষ্ট আহি যাব অ'কে এজ পাৰ এজ ইউৰ চইচ ইউ কেন চিলেক্ট দ্য কলেজেছ অ'কে সেই কলেজকেইটাৰ লিষ্ট আহি যাব
যিটো তোমাৰ পছন্দ সেই পছন্দ কলেজত তোমালোকে এডমিশ্যন ল'ব পাৰিবা চ' ইয়াত তাৰপিছত ধৰি লোৱা তুমি কলেজটো পাইছা তেতিয়া ইয়াত এপ্লাই বুলি লিখা আছে তাত তুমি ক্লিক কৰিবা এপ্লাইত অ'কে এপ্লাইত ক্লিক কৰাৰ পিছত তোমালোকে এনেকুৱা ধৰণৰ ইণ্টাৰফেচ এটা পাবা তাৰপিছত তোমালোকে ছাবজেক্ট এটা পাই যাবা চিলেক্ট মিডিয়াম যদি এছামিছ মিডিয়ামত পঢ়িব বিচাৰে এছামিছ যদি ইংলিছত বিচাৰা তেন্তে ইংলিছ ক্লিক কৰিবা অ'কে চ' তাৰপিছত তোমালোকৰ ছাবজেক্ট কেইটা ইয়াত আহি যাব ইলেক্টিভ 1 ইলেক্টিভ 2 এনেকৈ ছাবজেক্টৰ অপশ্যন কেইটা আহি যাব চ' তোমালোকে ধুনীয়াকৈ ক্লিক কৰি ল'বা অ'কে ফাৰ্ষ্ট যিটো থাকিব এইটো তোমালোকে মেজৰ বুলি ভাবিবা ছেকেণ্ড মাইনৰ এনেকুৱা ধৰণে যিকেইটা মানে ছাবজেক্টৰ কম্বিনেশ্যন হয় যেনিবা ধৰি লোৱা কম্পিউটাৰ চায়েন্স পঢ়িব হ'লে মেথছ থাকিব লাগিব ফিজিক্স থাকিব লাগিব এণ্ড ইফ ইউ ৱান্ট টু বিকাম এ ডক্টৰ তেন্তে বায়'লজি প্লাছ কেমিষ্ট্ৰি কম্পালচৰি হয় নে নহয় চ' এনেকুৱা ধৰণৰ কম্বিনেশ্যন মিলাই তোমালোকে ছাবজেক্টসমূহ চিলেক্ট কৰিবা অ'কে After completing the selection of the subjects, you should click on the apply for admission. Whenever you click on this, you will get this type of interface. তেতিয়া তোমালোকে acknowledgement receipt ডাউনলোড কৰিবা আৰু এই ৰিচিপ্টটো যেতিয়া তোমালোকে কলেজত যাবা তেতিয়া সেই ৰিচিপ্টটো লগত লৈ যাবা অ'কে চ' যদি ভিডিঅ'টো চাই ভাল লাগিছে তেন্তে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা আৰু তোমালোকৰ আগন্তুক তোমালোকে যে পঢ়া শুনা কৰিবা তাৰ কাৰণে বেষ্ট অফ লাক থাকিল চ' থেংক ইউ বাই বাই উইল মিট ইন দ্য নেক্সট ভিডিঅ'